স্টার্ট কৰো আমি আজি যাবলৈ ওলাইছো বাৰ ঘৰ আৰু অনাদি আৰু মই ভাবে ৰেডি আমি বাৰ ঘৰ আছে কলাবাৰীত আমি গৈ আছো ঘৰৰ পৰা বাৰ ঘৰলৈ আহি আছো আৰু আমাৰ লগত আহিছে দেউতা মা আগত গৈছে আৰু এফালে আছে খুৰী অনাদিও বাহিৰলৈ চাইছে আহি আছে আৰু আমি আহি আহি পাই গ'লো বুড়িগাঁও ব্ৰিজৰ ওচৰত ৰাস্তাটো ইমানেই ভাল লগা চ' মই মোৰ কেমেৰাতে ধৰি থ'লোঁ আৰু এইফালে দেখিছেনে আমি এইটো চাইডে নামি আহিম আৰু এইফালে যিটো ৰাস্তা আছে সেইফালে যায়গৈ ইটানগৰ এইফালৰ পৰা ইটানগৰ খুব বেছি 37 কিলোমিটাৰমান হ'ব বাৰ ঘৰত আহি পাই ডাইৰেক্ট ৰন্ধাতেই লাগি গ'লোঁ প্ৰথমতে আলু ভাজিয়ে লৰাবলৈ লাগিলোঁ ইফালে বায়ে মাছৰ জোলখিনি বহাই দিলে ইফালে খুৰীয়ে চাহ খাই আছে এয়া মই খাবলৈ লৈ লগতে আলু ভাজিও লৰাই আছোঁ ইফালে বায়ে মাছৰ জোলকণ বনাই আছে কেৰাহীত তেল আৰু পিঁয়াজ দিয়া হ'ল অলৰেডি এতিয়া ইয়াত দি দিব বিলাহীখিনি মাছৰ জোল বনোৱা হ'ব লাও বিলাহী দি আৰু লাওখিনি কটা হৈ গৈছে ইয়াৰ ওপৰতে নিমখ হালধি দি দিছে বায়ে ময়ো লৰাই আছোঁ বাৰু মাজে মাজে বিলাহীখিনি দি অলপ সময় লৰাই আছে লৰাই যেতিয়া অলপ বহি যোৱা নিচিনা হ'ব ইয়াতে লাওখিনিও দি দিয়া হ'ব লাওখিনি দি আকৌ ভালদৰে লৰাই যেতিয়া জহি যোৱা নিচিনা হ'ব তাৰপিছত পানী দি আকৌ ঢাকোন দি দিয়া হ'ব দেখিছেনে লাওৰ পৰা পানী ওলাবলৈ ষ্টাৰ্ট দিছে আৰু লাওখিনি পানী দিয়াৰ পাছত যেতিয়া অলপ উতল আহিব তেতিয়া ইয়াতে মাছখিনি ঢালি দিয়া হ'ল এইখিনি অলপ সময় উতলিবলৈ দিয়াৰ পাছতে ওপৰতে ধনিয়া পাত দি দিয়া হ'ব আৰু মাছৰ আঞ্জা ৰেডি এনেকৈ আপোনালোকে বনাই খাই চাবচোন বিৰাট ভাল লাগে মোৰ লাও বিলাহী দি মাছ আনফালে বায়ে বকলি আৰু আলু ভাজিও বনাই থ'লে আমি অহাৰ আগতে আৰু লগতে বেঙেনা ফ্ৰাইও কৰি থৈছিলে আনফালে দালিও বহাই দিছে আৰু ভাতটো হৈ গৈছে আনফালে চালাডো কাটি আছে মায়ে কামত লাগি আছে কিবা কিবি বায়ে কথাৰ মাজতে কামো কৰি আৰু আনফালে আমাৰ অনাভি আছে পেহী আইতাকৰ কোচত এজনী মোৰ পেহী আৰু তাই আইতাকৰ কোচত খেলি আছে আৰু আনফালে আমি এফালে যুঁজা কৰিছোঁ হাঁহ মাংস বনাইছে আমাৰ পেহীৰ ছোৱালী অৰ্থাৎ মোৰ ভণ্টি ওচৰতে বহি আছে খুৰী মই হ'লোঁ হেল্পাৰ লগতে কেমেৰামেন এইখিনি তেল গৰম হোৱাত পিঁয়াজ নহৰু আদা গোটেইখিনি মছলা দি দিয়া হৈছে আমি আটাইকেইজনী কথা পাতি পাতি বহি লগতে মাংসও বনাই থকা হৈছে এনেকৈ ভালো লাগে দিয়কচোন বহুত দিনৰ মূৰত গোটেইকেইজনী লগ পোৱা যায় ওলকবিখিনিও দি দিয়া আছে
মাংসখিনি প্রায় সিজু সিজু হয়েছে, সো ইয়াত পানি দি উতলাই দিলে হয়ে গেল আর আপনার আজি মূল ব্লগট রেসিপি দুটাও দেখালো, আশা করি আপনাদের চাই ভাল পাব। এইফালে অনাভি মামা কেজনের পিছন খেলি আছে, আনফালে আমার পেহিয়ে বৈকক দিছে তামোলৰ জোগাৰ আৰু নবৈকো আমি খাই আছে। দেখিছেনে মাংসখিনি সিজি গ'ল ধুনীয়াকে, আলুখিনিও সিজি গৈছে। এতিয়া আমি সকলোৱে মিলি খাবহে বাকী, আনফালে দেউতাহঁতে খাবৰ ষ্টাৰ্ট দি দিলে। আশা কৰোঁ আজি ব্লগটো চাই আপোনালোকে ভাল পালে, যদি চাই ভাল পাইছে তেন্তে প্লিজ লাইক কমেণ্ট আৰু ছাবস্ক্রাইব কৰি দিব।